আছো আজি দুই নং হলগুৰি গাঁও ধেমেচি অঞ্চলৰ। আমাৰ ইয়াত নাপাৰ্ড 28ৰ অধীনত চোলাৰ প্ৰকল্প এটা স্থাপন কৰা হৈছে, এইটো এক নম্বৰ পইণ্ট। এই এক নম্বৰ পইণ্টত পানী পায় আমাৰ কৃষক বাইদেউ কিদৰে উপকৃত হৈছে পানী লৈ, তাকে আমি জানিব বিচাৰিছোঁ। বাইদেউ, আপুনি কিদৰে উপকৃত হৈছে আমাৰ এই প্ৰকল্পটোৰ পৰা পানী লৈ? আমি যথেষ্টখিনি উপকৃত হৈছোঁ, যিহেতুকে আমি কৃষিৰ ওপৰত নিৰ্ভৰশীল, সেইটো কাৰণে এইটো পৰাৰ কাৰণে আমি খুব ভাল পাইছোঁ। এতিয়া সদ্যহতে ধান খেতি অলপমান কৰি চাইছোঁ প্ৰথম টেষ্টিঙৰ কাৰণে, তাৰপিছত আমি ফিচাৰীত এইবছৰ মাছো যথেষ্টখিনি মেলিছোঁ। হেৰিয়ৰ পৰা আপোনাৰ ভাদ মাহৰ পৰা যিখিনি পানী কমি যাব আমি ইয়াৰ পৰা আকৌ মাছখিনিৰ কাৰণে পানীটো দিব পাৰিম বুলি মাছ আৰু খেতি ধান খেতিৰ লগতে আমি পাচলি খেতিও কৰোঁ। পাচলি খেতিটো আমি খৰালি ছিজনলৈ বেছিকৈ কৰোঁ। তেনেকৈ আৰু বাৰীত তামোল পাণ যিখিনি লগোৱা হৈছে সেইখিনিতো আমাৰ ইয়াৰ পৰা পানীৰ ব্যৱস্থাটো খৰালি ছিজনত দিব পৰা হ'ব, আৰু তাৰ পৰা আমি বহুতখিনি উপকৃত হ'ম বুলি আশা ৰাখিছোঁ। এই প্ৰকল্পৰ দ্বাৰা আৰু আপুনি কিবা অসমৰ ৰাইজলৈ কিবা এটা মেছেজ দিব বিচাৰে নেকি, যে এই প্ৰকল্পটো বহালে কিদৰে আপোনালোক উপকৃত হ'ব পাৰিব, ধৰক সাধাৰণ কৃষিজীৱী মানুহ? মই যথেষ্টখিনি এইটো আৰু কোনোবা খেতিয়ক আছে যদি, বহুত মাটি পৰি থাকে আজিকালি যিহেতুকে গাঁও অঞ্চলত দেখা যায়, খেতি কৰিবলৈ ইচ্ছা থকা মানুহো বহুতখিনি মাটি পেলাই থৈ দিয়ে, কাৰণ পানীৰ অভাৱত বহুতখিনি মাটি তেনেকৈ পৰি থকা দেখা গৈছে আজিকালি। বিশেষকৈ এই চৰকাৰ আজি যিখন চৰকাৰ চলি আছে সেইখন চৰকাৰে কৃষিৰ ওপৰত যথেষ্টখিনি সুবিধা কৰি দিছে, আৰু আমি এইটো আপোনালোকলৈ ক'ব বিচাৰোঁ, কাৰোবাৰ যদি কৰিব ইচ্ছা আছে, কাম কৰিবলৈ ইচ্ছা আছে, খেতি কৰিবলৈ ইচ্ছা আছে, গতিকে পিছ নপৰিব। এই বিভাগৰ লগত, বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিলে আপোনালোকো নিশ্চয় উপকৃত হ'ব। এনেকুৱা এনেকুৱা সুবিধাখিনি পাই পিনে আপোনালোকো এনেকৈ খেতি কৰি উপকৃত হ'বলৈ হ'ব পৰাকৈ আমি আশা কৰোঁ। গতিকে আমাৰ তৰফৰ পৰা আপোনালোকো আহক, আগবাঢ়ি আহক, খেতি কৰিবৰ কাৰণে যোগাযোগ কৰক বিভাগীয় কৰ্তৃপক্ষৰ লগত, আপোনালোকো উপকৃত হ'ব। মই মোৰ ফালৰ পৰা এইটোৱে ক'লোঁ। গতিকে আমি গ্ৰাম্য অঞ্চলৰ মানুহে এইখিনি মাটি খেতি মাটি থকা মানুহখিনিয়ে এইখিনিয়ে কৰি খাব লাগিব, গতিকে এইখিনিকে ভালকৈ কৰিবলৈ চৰকাৰে সুবিধা দিছে, সুবিধা ল'ব লাগে। প্ৰকল্পটোতো বাইদেউ আৰু আপুনি সম্পূৰ্ণ বিনামূলীয়া ৰূপে লাভ কৰিছে? হয়, এইটো সম্পূৰ্ণ বিনামূলীয়া ৰূপে লাভ কৰিছোঁ, আমি এটকাও পইচা ইয়াত বহন কৰা নাই। গতিকে সেইকাৰণে আমি চৰকাৰকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু এই কৰ্তৃপক্ষকো আমি যথেষ্টখিনি আমাৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ।